যথেষ্ট। মোৰ নাম ৰূপম শৰ্মা হয়। মই যিখন কেফেত কাম কৰোঁ সেইখন কেফেলৈ আহি আছোঁ বৰ্তমান। এতিয়া মই আহি পালোঁ, এইখন আমাৰ কেফে হয়। এখন আজি মেনু হয়। যথেষ্ট মই এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ, কাৰণ কি মোৰ অলপমান দেহাটো ভাল নাছিলে, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। আমি ডাইৰেক্ট কিটচেনত যাম। এতিয়া কিটচেনত কি বনাইছে সুধিম, কিটচেনত কি কি আইটেম আছে, কি কি আইটেম নাই। আপুনি কি বনাইছে বাইদেউ? মছলা চাহ বনাইছে? কি কি দিলেনো বাৰু? চাহকাপ খাই মানে ভাল লাগিব নহয়? ইয়াতো চাহ ধুনীয়াকৈ উতলি আছে। ইয়াতে চাইনিজ আইটেমো পোৱা যায়, বহুত ধুনীয়া চাইনিজ আইটেম পোৱা যায়, যেনেকুৱা হানি চিলি চিকেন, হানি চিলি পটেটো, চিলি চিকেন, মঞ্চুৰিয়ান, ফ্ৰাইড ৰাইচ, তাৰপিছত আৰু এইফালে চাহ, কফি, বহুত ভেৰাইটিজৰ আইটেম পোৱা যায়। আৰু মই আপোনালোকক আৰু ভিডিঅ' দিম 11 তাৰিখে, আৰু এটা ভাল ভিডিঅ' এটা পঠাম আপোনালোকলৈ। কাৰণ কি মই 11 তাৰিখে আপোনালোকে বহুত মানুহ দেখা নাই, যিহেতু শিৱৰাত্ৰিত কেনেকৈ হেৰি দিয়ে। ইয়াতে শিৱদৌল এটা আছে, শিৱদৌলত কেনেকৈ শিৱৰাত্ৰি হয় বহুত মানুহ দেখা নাই। সেই হিচাপত মই বহুত মানুহ দেখাম শিৱৰাত্ৰি কেনেকুৱাকৈ, কিমান ধৰণৰ, কিমান কিমান জেগাৰ পৰা মানুহ আহে মই আপোনালোকক দেখাম। বহুত মানুহ আহিব আৰু বহুত মানুহ আহে ইয়াত শিৱৰাত্ৰিত, বহুত ভাল লাগে। বোলে ময়ো আহি পোৱা নাই, এইবাৰে ফাৰ্ষ্ট আহিছোঁ।